APSC কেলেংকাৰীৰ তদন্তত কিয় বিফল অসম আৰক্ষী বারে বারে আরক্ষীর তদন্তত কিয় হস্তক্ষেপ করবলগা হয় ন্যায়ালয়ে রাকেশ পলৰ পৰা চাকৰি ক্ৰয় কৰা অযোগ্য প্ৰাৰ্থীৰ মূৰত কাৰ হাত ৰাজ্যৰ সৰ্বকালৰ অন্যতম বৃহৎ নিযুক্তি কেলেংকাৰী ৰূপে পৰিগণিত অসম লোকসেৱা আয়োগৰ ধনৰ বিনিময়ত চাকৰি ক্ৰয় কৰা কেলেংকাৰী পোহৰলৈ আহিছিল সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰিত্বৰ সময়তে সেই সময়তে ডিব্ৰুগড়ৰ চিকিৎসক অংকুমিতা গগৈয়ে উত্থাপন কৰা অভিযোগে মুখা খুলি দিছিল তদানীন্তন এপিএছচিৰ অধ্যক্ষ ৰাকেশ পালেন কোম্পানীৰ সেই সময়ত ডিব্ৰুগড় আৰক্ষীয়ে জোৰদাৰ গতিৰে চলাই নিছিল এই চাকৰিৰ কোলাবেহাৰ তদন্ত কিন্তু ৰহস্যজনক কাৰণত হঠাৎ গেথেলা মাৰিলে ক্ষিপ্ৰগতিত আগবঢ়া সেই তদন্তই আৰু তাৰ পিছত তদন্ত কমিটিৰ পিছত তদন্ত কমিটি আৰু এছ আই টিৰ পিছত এছ আই টি গঠন হ'ল কিন্তু যোগ্য প্ৰাৰ্থীৰ মূৰ খোৱা একাংশ অযোগ্য কিন্তু হাত দীঘল প্ৰাৰ্থী শাৰী থাকিল শক্তিশালী চক্ৰৰ প্ৰভাৱত আৰক্ষীৰ তদন্ত ভেকু ভাওনা হোৱাত অৱশেষত নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ল বিশেষ আদালত ৰাজ্য চৰকাৰে গঠন কৰি দিয়া এছ আই টিৰ অভিযোগনামাত নথকা ন অভিযুক্তৰ নাম সন্নিৱিষ্ট হ'ল অভিযোগনামাত কিন্তু কিয় বাৰে বাৰে সাৰি গৈছিল এইসকল বিষয়া অভিযোগ মতে ইয়াৰ অন্তৰালত আছিল ৰাজনৈতিক আৰু শীৰ্ষ আমোলাৰ হেঁচা বক্ৰপথেৰে চাকৰি লোৱা নৱনীতা শৰ্মা আৰু নন্দিতা হাজৰিকাক ৰক্ষণাবেক্ষণ দিছিল এজন শক্তিশালী ৰাজনীতিকে এ চি এছ ত্ৰিদীপ ৰয়ৰ মূৰত আছিল পূৰ্বৰ চৰকাৰৰ এজন শক্তিশালী মন্ত্ৰীৰ আশীৰ্বাদ অভিযোগনামাত নাম সন্নিৱিষ্ট নহওঁতে বৰাকত ত্ৰিদীপ ৰয়ে দিছিল ডাঙৰ পাৰ্টি অসীমা কলিতাও পিতৃ মদন কলিতাৰ বাবেই সাৰি গৈছিল অভিযোগনামাৰ পৰা প্ৰাক্তন কংগ্ৰেছী বিধায়ক তথা বৰ্তমানৰ বিজেপি নেতা মদন কলিতাৰ ৰাজনৈতিক প্ৰভাৱত জীয়ৰী অসীমা সাৰি যোৱাৰ অভিযোগ আন এগৰাকী এ পি এছ অমিত ৰাজ চৌধুৰী আছিল এগৰাকী জনপ্ৰিয় অভিনেত্ৰীৰ পুত্ৰ অমিত ৰাজে এটা ছাত্ৰ সংগঠনৰ এজন নেতাৰ হেঁচাত এ পি এছ চিৰ চাকৰি পোৱাৰ অভিযোগ আৰু সেইবাবেই এছ আই টিৰ অভিযোগনামাত অমিত ৰাজৰ নাম অন্তৰ্ভুক্ত নোহোৱা বুলি চৰ্চা হৈছিল এনেদৰে কেতবোৰ প্ৰভাৱশালী চক্ৰৰ বাবেই অভিযোগনামাত নাম সন্নিৱিষ্ট হোৱা নাছিল এইসকল অভিযুক্তৰ উল্লেখযোগ্য যে ডি এছ পি উপেন কলিতাৰ নেতৃত্বাধীন এছ আই টিৰ অভিযোগনামাত মাত্ৰ 23 গৰাকী অভিযুক্তৰ নাম সন্নিৱিষ্ট কৰাত খৰ্গহস্ত হৈ পৰা বিশেষ ন্যায়াধীশৰ আদালতে নিজাববীয়াকৈ অভিযোগনামাত অন্তৰ্ভুক্ত কৰে এই 9 জন বিষয়াৰ নাম কিন্তু অভিযোগনামাত বৰ্তমানেও সন্নিৱিষ্ট নহ'ল আন 5 গৰাকী বিষয়াৰ নাম আজিও অভিযোগনামাৰ বাহিৰত এ পি এছ ধনিতা নাথ কৰ বিষয়া গণপতি ৰয় আবকাৰী অধীক্ষক বেদাংগ ভূষণ শইকীয়া আবকাৰী অধীক্ষক মানসজ্যোতি দাস আৰু মানৱী দাস প্ৰভাৱশালী ৰাজনীতিকৰ অঙহি বঙহি হোৱাৰ বাবেই এইসকল অভিযুক্ত সাৰি যোৱাৰ অভিযোগ কিন্তু বিশেষ আদালতৰ কঠোৰ স্থিতিত ইতিমধ্যে চৰকাৰৰ বৰঘৰতো লাগিছে হাহাকাৰ এইসকল অভিযুক্তক বচাবলৈ দুৰ্নীতিক প্ৰশ্ৰয় দিয়া প্ৰভাৱশালী চক্ৰই অন্য কি ব্যৱস্থা লয় তাৰ ওপৰতে এতিয়া দৃষ্টি নিবদ্ধ সকলোৰে বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ